So, Amar the Birudhiyo Commons or Party, Ohom Jatio Purikodor Party, He Hom Progot, Ami Jitu Hiddan Toitu, Duedinor Pitrotami Kokonakoi. Gotike bibhinno dhৰণৰ মানুহৰ মাজত স্পেকুলেশন এটা সৃষ্টি হৈছে আৰু কিছুমান বিজেপি দলে এতিয়া বিজেপি দলটোৱে আমি কোন কোড উঠিব এবোৰ কোৱা আৰম্ভ কৰিছে কোনে কোড উঠিব তেওঁলোকে হে এতিয়া টিকেট দিব জানে নকা ধৰণৰ কথা বতৰা কিন্তু এটা কথা জানি থব যে আমাৰ দলৰ পৰা কোন উঠিব কোন সমষ্টি উঠিব এটো সিদ্ধান্ত হ'ব এটো ৰাজহুৱা কৰিম এটো আগতেকে কোৱা বিষয় নহয় আমি Jitu বিৰোধী ঐক্যমঞ্চৰ জিটো প্ৰতিটো ৰাজনৈতিক দলৰ জিটো ডিসিপ্লিন শৃংখলাবদ্ধতা অসম জাতীয় পৰিষদে আমি মেইনটেইন কৰিম বা কৰিছো আৰু পৰৱৰ্তী দিনমতো কব খুজু যে আমি আমাৰ দলৰ প্ৰাৰ্থী আমি ঘোষণা কৰিম কিন্তু এটা কথা কব খুজু তেওঁলোকে জিবোৰ কথা কব খুজিছে যে তেওঁলোকে মূৰ সম্পৰ্কত জিবোৰ বক্তব্য আগবঢ়াইছে যে মই বুলে ভয় খাই পলাব খুজিছে Amar dollar phalar pra kun khelibo, kot khelibo, birodhi ঐক্যমঞ্চৰ পৰা ডিব্ৰুগড়ত kun khelibo. He সম্পৰ্কত এতিয়ালৈকে আমি ৰাজহুৱাকে একো ঘোষণাই কৰা নাই। আৰু মই এটা কথা কৈ থব কৈছো অসমৰ ৰাইজে মোক জানে যে লুৰিনজ্যোতি গগৈয়ে কোনো দেশৰ প্ৰধানমন্ত্ৰী হওক, গৃহমন্ত্ৰী হওক, অসমৰ মুখ্যমন্ত্ৰী হওক, শক্তিশালী মন্ত্ৰী হওক, 5 নম্বৰত থাকক মন্ত্ৰী তালিকাৰ পৰা 7 নম্বৰত থাকক, 3 নম্বৰত থাকক, কালেও ভয় কৰা মানুহ নহয়। আৰু আমি বেলগৰ দৰে পৰিভ্ৰমী পক্ষীও নহয়। যে মন গলে ইয়াত খেলিব তাৰ পিছত তাত খেলিব তাৰ ৰাইজৰ আশা আকাংক্ষা পূৰণ কৰিব নোৱাৰে তাৰ পিছত তালে যাব ইচ্ছা কৰিলে তাত কৰিব কোনোবা কাৰোবাৰ ওচৰত আত্মসমৰ্পণ কৰি বেলেগত কৰিব আমি এটা কথা কৈছো যে অসমৰ ৰাইজক কাইলে মই যেটো কথা কম বা যেটো কথা কম এটো আগতেও কৈছো যে মই এবাৰ কথা দিয়াৰ পিছত প্ৰাণ গলেও কেতিয়াও মোৰ কথা কেতিয়াও হলনি নহয় প্ৰাণ শুনক প্ৰাণ গলেও বচন হলনি নহয় আৰু লুৰিনজ্যোতি গগৈয়ে জি হকলে নিজেই পৰিভ্ৰমী পক্ষী হে হকলে কয় আছে টিভিৰ আগত তেওঁলোকে মন গলে হলাই থাকে সিজন যেতিয়া আহে নিৰ্বাচনৰ সিজন যেতিয়া আহে যেতিয়াই মানে ঋতু হলনি হয় তেওঁলোকৰ স্থান বিধানসভা লোকসভাৰ স্থান হলনি হয় পৰিবেশ পৰিস্থিতি যেতিয়াই দেখে তেতিয়াই তেওঁলোকৰ স্থান হলনি হয় কংগ্ৰেছ হলনি কৰি বিজেপি হয় বিজেপি হলনি কৰি আইডিএফ হয় এআইডিএফ হলনি কৰি গণপৰিষদ হয় গৰি আমি মই মোৰ লুৰিনজ্যোতি গগৈয়ে কৈছো হুনক অসমৰ ৰাইজক কৈছো যে মই মোৰ আদৰ্শ হলনি নকৰো আৰু যি সিদ্ধান্ত আমি গ্ৰহণ কৰিছো দলৰ ভিতৰত বিৰোধী ঐক্যমঞ্চই ডিব্ৰুগড় লোকসভা সমষ্টি সম্পৰ্কত সেই সিদ্ধান্ত ৰাজহুৱা কৰিম কিন্তু সিদ্ধান্ত আমাৰ নিজৰ ভিতৰত যেটো হৈছে এটো হলনি নহয় লক্ষীপুৰ অডিও ক্লিপ এটা হেৰি উলাই আছে হেতু আপোনাৰ দলীয় নহয় এটো সব এটো তো কোনোবা ব্যক্তিগত বিষয় এটো অন বিহাফ অফ দা পাৰ্টি অন বিহাফ অফ দা ইউনাইটেড অপজিশন ফৰাম এটো হোৱা নাই গতিকে কি কনভাৰসেচন হৈছে তাক লৈ কোনে কি কৰিছে এটো আমাৰ এটো বিষয় নহয় মূল বিষয় মই কৈছো যে বিৰোধী ঐক্যমঞ্চই পাৰ্টি ঘোষণা কৰিব পাৰ্টি ঘোষণা কৰাৰ লগে লগে আপোনাক দেখিব আৰু এই যিসকলে এই কথা কৈ আছে তেওঁলোকে মানে উপৰলে থু পেলালে নিজৰ গাত যেটো পৰে উপৰলে থু পেলাই আছে নিজৰ গাত পৰিছে ৰাইজে দেখি আছে টিএমসি লগত বিতৰটো অসমত না সকলো কথা আপোনাৰ দুদিনৰ পিছতে জলজল পত্প হ'ব টিএমসি হওক আপ হওক কোট কেনকুৱা ৰণকৌশল হ'ব কৰবাত য'ত এডজাষ্টমেন্ট হয় তাত হ'ব য'ত নহয় হেবোৰ সকলো কথা জলজল পত্প হ'ব কিন্তু মই কব খুজু যে আগন্তুক দিনসমূহত আমি বিৰোধী ঐক্যমঞ্চই আমি জুজিম আৰু অসমৰ মানুহক যেটো কথা দিছো সেই ধৰণে আমি আগবাঢ়িম আৰু তাৰ লগে লগে বিজেপিক পৰাভূত কৰিবৰ কাৰণে আমি সকলো ধৰণৰ ৰণকৌশল সকলো ধৰণৰ কুটকৌশল পুনৰবাৰ কৈছো বিজেপিক পৰাভূত কৰিবৰ কাৰণে সকলো ৰণকৌশল সকলো কুটকৌশল ৰচনা কৰা হ'ব